উচ্চতম ন্যায়ালয়ে প্ৰত্যাহাৰ কৰিছে তাৰ পৰিপ্ৰেক্ষিতত আমি কাৰো চাকৰি নিয়মীয়াকৰণ কৰিব নোৱাৰোঁ কিন্তু সৰ্বশিক্ষা অভিযানত কাম কৰি থকা শিক্ষকসকলক যাতে আমি সকাহ দিব পাৰোঁ তাৰ বাবে আজি কেবিনেটে পঁয়ত্ৰিছ হাজাৰ নতুন শিক্ষকৰ পথ চৰকাৰত সৃষ্টি কৰি এছ এছ এৰ শিক্ষকসকলে সকলৰ বাবে এটা স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ কৰিব খুজিছে এই বিশেষ পঁয়ত্ৰিশ হাজাৰ পষ্টত অকল এছ এছ এলেহে আবেদন কৰিব পাৰিব আৰু বাকী নিয়মীয়া যিবিলাক পষ্ট তাত ফ্ৰেছ কেণ্ডিডেটবিলাকে আবেদন কৰিব পাৰিব এই পয়ত্ৰিশ হাজাৰ শিক্ষকে সোমোৱাৰ লগে লগে স্পেচিয়েল ৰিক্ৰুইটমেণ্টৰ বাবে চৰকাৰত আবেদন কৰিব চৰকাৰে তেওঁলোকক তেওঁলোকৰ কাগজ পত্ৰ চোৱাৰ পিছত তেওঁলোকক নিয়োগৰ সুবিধা কৰি দিব চৰকাৰক য'ত এন পি এছ পাব চৰকাৰৰ পে' স্কেল পাব ইনক্ৰিমেণ্ট পাব গোটেইবোৰ পাব কিন্তু এইখিনি হৈ উঠাৰ পিছত সৰ্বশিক্ষা অভিযানত তেওঁলোকৰ পথসমূহ বিলুপ্তি হৈ যাব অৰ্থাৎ আমি ৰেগুলাৰাইজেশ্যন কৰিব নোৱাৰাৰ বাবে আমি স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ সৰ্বশিক্ষা অভিযানৰ শিক্ষকসকলৰ বাবে কৰিব খুজিছোঁ আৰু ইয়াৰ ফলত মই ভাবোঁ যে অহা চাৰি পাঁচ মাহৰ ভিতৰতে সৰ্বশিক্ষা অভিযানৰ প্ৰতিগৰাকী শিক্ষকেই চৰকাৰত নিযুক্তি পোৱাৰ সম্ভাৱনা মুকলি হ'ব আজিও তেওঁলোকে ৰেগুলাৰ ৰিক্ৰুটমেণ্ট ড্ৰাইভত কিছুমান তেওঁলোকে ৰেগুলাৰাইজ হৈ থাকে কিন্তু এইটো তেওঁলোকৰ কাৰণে হলচেল কৰা হ'ব সেইকাৰণে আমাৰ পঁয়ত্ৰিছ হাজাৰ শিক্ষকে চৰকাৰত সোমাবলৈ এটা সুবিধা পাব